বন্ধুসকল নতুন বছৰত নতুন মোবাইল ওলোৱা আৰম্ভ হৈ গৈছে অলৰেডি মোৰ আপকামিং স্মাৰ্টফোনৰ ভিডিঅ'টোত যিকেইটা ফোনৰ কথা কৈছিলোঁ তাৰ পৰা কেইবাটাও ফোন ৰিলিজ পাইছে তাৰ ভিতৰত Oppoৰ ফালৰ পৰা এতিয়া ৰিলিজ পালে Oppo F15 ই Oppoৰ F সিৰিজৰ ফোন হয় ইয়াত আপোনালোকে পাব 8GB RAM 128GB ইন্টাৰনেল ষ্টোৰেজৰ ভেৰিয়েণ্ট মাত্ৰ এটাই ভেৰিয়েণ্ট পাব ইয়াত ডিসপ্লেত আপোনালোকে পাব 6.4 ইঞ্চৰ এখন ফুল HD প্লাস AMOLED স্ক্ৰিন য'ত আপোনালোকে গৰিলা গ্লাছ ফাইবাৰ প্ৰটেকশ্যনো পাব বন্ধুসকল দেখাত খুবেই সুন্দৰ ডিজাইন গ্ৰেডিয়েণ্ট ডিজাইন হয় বেক সাইডে বন্ধুসকল ইয়াত আপোনালোকে বেটাৰীত পাব 4025 mAh ৰ বেটাৰী আৰু বক্সতে আপোনালোকে 20 watt VOOC 3.0 ফাষ্ট চাৰ্জাৰ পাব লগতে USB টাইপ C কেবল পাব ইয়াতে ট্ৰিপল কাৰ্ড স্লট পোৱা যায় যাৰ ফলত আপোনালোকে দুখন সিম আৰু এখন মেমৰি কাৰ্ড লগাব পাৰিব কিন্তু কোনো সমস্যাই নাই অলৰেডি ইয়াত 128GB ইন্টাৰনেল ষ্টোৰেজ পোৱা যায় প্ৰসেছৰত পোৱা যায় বন্ধুসকল Helio P70 যিটো আপোনালোকে স্ন্যাপড্ৰাগনৰ লগত তুলনা কৰিব গলে 665 আৰু 675 ৰ মাজৰ বুলি ধৰি লওক আৰু কেমেৰাত ইয়াত আমি পাম 16 মেগাপিক্সেলৰ সেলফি আৰু বেক সাইডে কোৱাড কেমেৰা পোৱা যাব মানে চাৰিটা কেমেৰা প্ৰাইমেৰী সেন্সৰ হৈছে 48 মেগাপিক্সেল Samsungৰ GM1 সেন্সৰ 8 মেগাপিক্সেলৰ ওয়াইড এংগল যাৰ ফিল্ড অফ ভিউ 119 ডিগ্ৰী 2 মেগাপিক্সেলৰ ম্যাক্ৰো আৰু এটা 2 মেগাপিক্সেলৰ ডেপথ সেন্সৰ পোৱা যায় বন্ধুসকল ইয়াৰ দাম 19990 টকা বন্ধুসকল চেনেলটো লাইক শ্বেয়াৰ আৰু সাবস্ক্ৰাইব কৰে যেন